নমস্কার বন্ধুসকল, পুনৰবাৰ স্বাগতম জনাইছো আপোনালোক সকলোকে আমাৰ অন্য এটা চাকৰি খবৰ ভিডিঅ'লৈ। তো বন্ধুসকল, আপোনালোকে থাম্বনেইল দেখি নিশ্চয় গম পাইছে যে আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ যি এডমিট কাৰ্ডৰ অহাৰ কথা, তাৰ বিষয়ে আমি এই ভিডিঅ'টোত আজি আলোচনা কৰিম। শেষলৈকে চাব, সকলোবিলাক কথা জানিব পাৰিব, কেতিয়া আহিব কি কথা। দ্বিতীয়তে বন্ধুসকল, অসমত যথেষ্ট সংখ্যক চাকৰি মুকলি হৈ থাকে। আপোনালোকে হয়তো অকল আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট অথবা আপোনালোকে এছ এছ চিৰ ফালৰ পৰা এতিয়া চাকৰি মুকলি হৈছে তাৰ বিষয়েহে অৱগত, কিন্তু তাৰ উপৰিও বন্ধুসকল যথেষ্ট আৰু বেলেগ বেলেগ বিভাগতো বন্ধুসকল হাজাৰ হাজাৰ চাকৰি মুকলি হৈ থাকে, কিন্তু আপোনালোকে হয়তো বেছিভাগ কেণ্ডিডেটে সেইবিলাকৰ বিষয়ে গমেই নাপায়, সেইকাৰণে আবেদন কৰাৰ পৰা বঞ্চিত হৈ থাকে। তো আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক বন্ধুসকল এ টু জেড যিমান চাকৰি মুকলি হৈছে ডিচেম্বৰ মাহৰ লগতে 2024ৰ যি জানুৱাৰী মাহত আহিবলগীয়া চাকৰি আছে সকলোবিলাকৰ বিষয়ে ভালকৈ জনাই দিম। এটাও চাকৰি এৰি থৈ নাযাওঁ। তো যদিহে এটা চাকৰি বিচাৰি ফুৰিছে, ভিডিঅ'টো আপোনালোকৰ কাৰণে খুবেই প্ৰয়োজনীয় হ'বলৈ গৈ আছে। অলপ মানুহ স্কিপ নকৰাকৈ শেষলৈকে চাব, লগতে চেনেলটো যদি প্ৰথমবাৰ ভিজিট কৰিছে ডু ছাবস্ক্ৰাইব ফৰ মোৰ জব আপডেটছ। তো বন্ধুসকল, আৰু এইখিনিতে জনাই থ'ব বিচাৰিছোঁ, যদিহে আপোনালোকে এ ডি আৰ ইত এপ্লাই কৰিছে অথবা আপোনালোকে অন্যান্য বেলেগ গ্ৰেড ফ'ৰ গ্ৰেড থ্ৰী চাকৰিৰ কাৰণে যদি এপ্লাই কৰিছে, তাৰ কাৰণে যদি প্ৰিপেৰেশ্যন কৰি আছে, আপোনালোকে আসাম জিকেৰ এইখন ই বুক পাৰ্চেচ কৰি ল'ব পাৰে। তো ইয়াতে বন্ধুসকল আপোনালোকে যোৱাবাৰ এ ডি আৰ ইত পাছ কৰা বহুতো কেণ্ডিডেটৰ বন্ধুসকল আসাম জিকেৰ নোটছ প্ৰভাইড কৰা হৈছে, লগতে আমাৰ ফালৰ পৰাও কিছুমান ইম্পৰ্টেণ্ট এটা এম চি কিউ ইয়াতে প্ৰভাইড কৰা হৈছে। তো খুবেই প্ৰয়োজনীয় এইখন ই বুক হ'বলৈ গৈ আছে, ডেছক্ৰিপশ্যনত লিংক পাব, এইখন পাৰ্চেছ কৰি ল'ব, বহুতে অলৰেডি পাৰ্চেচ কৰিছে। তো বেছি পলম নকৰোঁ, আমাৰ যিটো মূল ভিডিঅ' আছে, চাকৰিৰ যিটো ভিডিঅ' আছে, আমি তালৈ বন্ধুসকল আগবাঢ়িছোঁ। তো বন্ধুসকল, আজিৰ দিনটোৰ যিটো প্ৰথমটো চাকৰি আমি সেইটো এছ এছ চি ফালৰ পৰাই আৰম্ভ কৰিবলৈ লৈছোঁ, আৰু ইয়াতে বহুতো চাকৰি আহিছে বহুতো বেলেগ বেলেগ বিভাগৰ ফালৰ পৰা, কিন্তু আমি প্ৰথমটো যিটো আজি ৰিক্ৰুইটমেণ্ট আমি সেইটো আলোচনা কৰিম, সেইটো এছ এছ চি ফালৰ পৰা। ঠিক আছে, তো ইয়াতে প্ৰথমতে চাই লওক আপোনালোকে এছ এছ চি কনষ্টেবল ৰিক্ৰুইটমেণ্ট 2014, ইয়াতে 2024ৰ কাৰণে এছ এছ চিয়ে যি কনষ্টেবলৰ পষ্ট হয় তাৰ কাৰণে চাকৰি মুকলি কৰি দিয়া হৈছে। সৰ্বমুঠ পষ্টৰ সংখ্যা 26,000তকৈও অধিক হয় বন্ধুসকল। প্ৰথমতে লাষ্ট ডেটটো এইখিনিতে জনাই থ'ব বিচাৰিছোঁ, তো 31/12/2023 ইয়াৰ লাষ্ট ডেট হয়। তো আমি পষ্টৰ বিষয়ে ভালদৰে আলোচনা কৰিম, প্ৰথমতে লাষ্ট ডেটটো চাই লৈছোঁ। ইয়াৰ পিছত আমি চাম পষ্টৰ নাম কি। পষ্টৰ নামটো হৈছে কনষ্টেবল, জেনেৰেল ডিউটিৰ কাৰণে পষ্ট হয়। পষ্টৰ সংখ্যা ইতিমধ্যে গম পাইছে যে 26,146টা পষ্ট আছে। মেইলৰ কাৰণে আছে 23,347টা পষ্ট, লগতে ফিমেল কেণ্ডিডেটসকলৰ কাৰণে আছে 2,799টা পষ্ট। ইয়াতে বন্ধুসকল অৰ্গেনাইজেশ্যন ৱাইজ যদি আমি ভেকেঞ্চিসমূহ চাওঁ ভালদৰে, তেনেহ'লে আমি দেখিবলৈ পাম যে বি এছ এফত বন্ধুসকল 6,174টা পষ্ট মুকলি কৰি দিয়া হৈছে। ঠিক তেনেদৰে চি আই এছ এফত 11,025টা পষ্ট আছে। চি আৰ পি এফত বন্ধুসকল 3,337টা পষ্ট আছে। এছ এছ বিত বন্ধুসকল 635টা পষ্ট আছে। আই টি বি পিত বন্ধুসকল 3,189টা পষ্ট আছে। আসাম ৰাইফলত ঠিক তেনেদৰে বন্ধুসকল 1490টা পষ্ট আছে। এছ এছ এফত বন্ধুসকল 296টা পষ্ট আছে, আৰু টোটেল হৈ গ'ল 26,146টা পষ্ট। ইয়াতে বন্ধুসকল আপোনালোকে চেলাৰি কেনেধৰণে পাব সেয়াও জনাই থৈছোঁ। 21,700টকাৰ পৰা 69,100টকালৈকে চেলাৰি পাব, লগতে আপোনালোকে আবেদন কৰিবৰ কাৰণে এলিজিবিলিটি ক্ৰাইটেৰিয়া যদি চাই, ইণ্ডিয়ান চিটিজেনশ্বিপ আপোনালোকৰ থাকিব লাগিব, ইণ্ডিয়ান চিটিজেন হ'ব লাগিব, 18-23 বছৰৰ ভিতৰত বয়সৰ সীমা হ'ব লাগিব, লগতে আপোনালোকে যদিহে এছ চি এছ টি হয় 5 বছৰ, অ' বি চিসকলে 3 বছৰ এজ ৰিলেকশ্যন আপোনালোকে পাবলৈ সক্ষম হ'ব, লগতে এডুকেশ্যন কোৱালিফিকেশ্যন সম্পৰ্কে যদি ক'বলৈ যাওঁ, মিনিমাম 10 পাছ কৰা হ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব। ইয়াতে বন্ধুসকল আবেদন মাচুল সম্পৰ্কে যদি ক'বলৈ যাওঁ, তেনেহ'লে আনৰিজাৰ্ভসকলে 100টকাৰ, অ' বি চি এম অ' বি চিসকলে 100টকাৰ, লগতে এছ চি এছ টি ওমেন যিসকল কেণ্ডিডেট থাকিব তেখেতলোকে আবেদন মাচুল দিব নালাগে, আপোনালোকে অনলাইনতে আবেদন মাচুল পে' কৰিব পাৰিব ইউ পি আই যোগেদি, নেট বেংকিঙৰ থ্ৰুৱেদি। লগতে এইখিনিতে জনাই থ'ব বিচাৰিছোঁ আপোনালোকৰ এক্সাম চেণ্টাৰসমূহ ক'ত ক'ত হ'ব, আমাৰ বিশেষকৈ অসম আৰু নৰ্থ ইষ্টত বন্ধুসকল ক'ত ক'ত এক্সাম চেণ্টাৰসমূহ আছে আপোনালোকে নিশ্চয় স্ক্ৰীণত দেখিছে, মই কৈও দিছোঁ। ইটানগৰত হ'ব, আমাৰ অসমৰ ডিব্ৰুগড়ত হ'ব, গুৱাহাটীত হ'ব, লগতে যোৰহাটত হ'ব, আৰু তেজপুৰতো হ'ব, শিলচৰত হ'ব, ইম্ফলত হ'ব, এনেধৰণে আপোনালোকে বন্ধুসকল যিবিলাক এক্সাম চেণ্টাৰ আছে সেইবিলাক আপোনালোকে পাই যাব। তাৰপিছত কেনেধৰণে এপ্লাই কৰিব সেয়াৰ বিষয়ে জনাই থ'ব বিচাৰিছোঁ, হয়তো সকলোৱে গম পাইছে ইতিমধ্যে যে অনলাইনতে এপ্লাই কৰিব লাগিব। তো অনলাইনত এপ্লাই বন্ধুসকল 24 নৱেম্বৰৰ পৰা চলি আছে, লাষ্ট ডেট হৈছে 31 ডিচেম্বৰ 2023। তো এতিয়ালৈকে যদি আপোনালোকে এপ্লাই কৰা নাই, এপ্লাই কৰিব পাৰে। আৰু ইয়াতে বন্ধুসকল উল্লেখ কৰা আছে যে যিটো প্ৰথম যিটো এক্সাম হ'ব কম্পিউটাৰ বেছ, যিটো প্ৰথম আপোনালোকে যিটো প্ৰথম ফেজ যিটো এক্সাম দিব লাগিব, সেইটো বন্ধুসকল ফেব্ৰুৱাৰীৰ পৰা মাৰ্চ মাহৰ ভিতৰত হ'ব বুলি ইয়াতে উল্লেখ কৰা আছে। তো লাষ্ট ডেট গম পালে এতিয়া সকলোৱে আপোনালোকে, তো আপোনালোকে ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত এছ এছ চি কনষ্টেবল ৰিক্ৰুইটমেণ্ট বুলি লিংক পাব, তাতে ক্লিক কৰিলে আপোনালোকে এইটো পেজলৈ আহি যাব পাৰিব। ইয়াতে আপোনালোকে নিশ্চয় দেখিছে যে অনলাইন এপ্লিকেশ্যন ফৰ্ম ৰেজিষ্টাৰ আৰু লগ ইন, যদিহে আপোনালোকে প্ৰথমতে ৰেজিষ্টাৰ কৰা নাই তেনেহ'লে প্ৰথমতে ৰেজিষ্টাৰ কৰি ল'ব, তাৰপিছত লগ ইন কৰি পষ্টটোত এপ্লাই কৰিব পাৰিব। লগতে এডভাৰ্টাইজমেণ্ট ডিটেইলছৰ এগেইনষ্টত যিটো লিংক আছে নহয়, তাতে ক্লিক কৰিলে আপোনালোকে ইয়াৰ যিখন অফিচিয়েল এডভাৰ্টাইজমেণ্ট মুকলি হৈছে সেইখন আপোনালোকে নিজে পঢ়ি চাব পাৰিব। এছ এছ চি ফালৰ পৰা যি মুকলি কৰি দিয়া হৈছে অফিচিয়েল এডভাৰ্টাইজমেণ্টখন, সেইখন নিজে পঢ়ি চাব পাৰিব। আশা কৰিছোঁ বুজি পাইছে সকলোবিলাক কথা, যদিহে কিবা ডাউট থাকি গৈছে কমেণ্ট বক্সত কমেণ্ট কৰি জনা, আপোনালোকে সুধিবলৈ নাপাহৰিব, মই তাৰ ৰিপ্লাই দিবৰ কাৰণে চেষ্টা কৰিম। তো এইটো পেজলৈ আহিবলৈ কাৰণে ডেছক্ৰিপশ্যন বক্সত আপোনালোকে লিংক পাই যাব। তো বন্ধুসকল দ্বিতীয়টো আমাৰ অনলি অসমৰ কাৰণে মুকলি কৰা হৈছে, তো ইয়াৰ বিষয়ে অলপমান জনাই থ'ব বিচাৰিছোঁ। এইটো চাকৰি আহিছে বন্ধুসকল আসাম ছেক্ৰেটেৰিয়েট ৰিক্ৰুইটমেণ্ট 2024 হিচাপে। ঠিক আছে,
তো মই ইতিমধ্যে ভিডিওটোৰ আৰম্ভণিতে জনাইছিলোঁ যে আপোনালোকৰ ডিচেম্বৰ আৰু আহিবলগীয়া যি 2024 জানুৱাৰী মাহ আছে তাৰ সকলোবিলাক চাকৰি খবৰ পাই যাব আপোনালোকে তো অকণমান দেৰি হ'ব ভিডিঅ'টো কিন্তু আপোনালোকে হেকলৈকে চাব এ টু জেড সকলোবিলাক চাকৰি জানি যাব যে ক'ৰ ক'ৰ পৰা চাকৰি আহিবলগীয়া আছে ক'ৰ পৰা চাকৰি আহিছে ঠিক আছে তো ইয়াতে মনত ৰাখক যিটো আসাম ছেক্ৰেটেৰিয়েট ৰিক্ৰুইটমেণ্ট 2024 ওলাইছে তাৰ বিষয়ে আমি সবিশেষ জানিবৰ কাৰণে চেষ্টা কৰিছোঁ ইয়াতে 17টা বন্ধুকল ষ্টেনোগ্ৰাফাৰৰ কাৰণে পোষ্ট আছে আবেদন করার লাস্ট ডেট হয়েছে 4/1/2024 সন আর আপনাদের কম পোস্ট বলে এপ্লাই নকরাকে কিন্তু না থাকিব দেই এতে আমি বহুত ক্যান্ডিডেট দেখা পাও যে কম পোস্ট আছে মই এপ্লাই নকরো তেনে ধরনের ভাবে কিন্তু সেইটো কথা আসলে নহয় কম পোস্ট বলে বহুতেই এপ্লাই নকরে তো ইয়াতে বন্ধুকল আপনাদের চান্স বেশিহে থাকে পোয়ার ঠিক আছে যে আসাম ডাইরেক্ট রিক্রুইটমেন্ট ওলাইছে তাতে তো লাখ লাখ ক্যান্ডিডেট এপ্লাই করব ইয়াতে কিন্তু তেনেকুৱা ধরনের নহয় ধরক হাজারের ভিতর এপ্লাই থাকে তো সেই কারণে আপনাদের কম পোস্ট বিলাকতে আসলে এপ্লাই করব ডাঙর পোস্ট বিলাকতে অবভিয়াসলি এপ্লাই করবই করব কিন্তু কম কম যত পোস্ট ওলাই নহয় তাতো আপনাদের এপ্লাই করবলে না পাহরিব তাতে অবহেলা নকরিব আপনাদের ঠিক আছে তো এটা বন্ধ কল আসাম সেক্রেটারিয়েটর ফালৰ পৰা স্টেনোগ্রাফার গ্রেড থ্রি ক্ষমা করব গ্রেড টুর কারণে পোস্ট মুকলি হয়েছে তো ইয়াতে বন্ধ কল 17টা পোস্ট আছে তো ইয়াতে আপোনালোকক যদি মই স্যালারি সম্পর্কে কব যাও প্রথমতে 22,000 টাকার পর আপনাদের 97,000 লকে স্যালারি পাব 9,400 আপনাদের প্রতি মাহিলি গ্রেড পে পাব যথেষ্ট ইয়াতে স্যালারি তো কথাই নাই আর ধুনিয়া স্যালারি পাব আপনাদের তো ক্যান্ডিডেটজন 21 বছৰৰ পৰা 38 বছৰৰ ভিতর হব লাগিব লগতে আপনাদের এজ ইলেকশনও পাই যাব এস সি এস টি সকলে 5 বছৰ ও বি সি এম ও বি সি সকলে 3 বছৰ ইয়াতে এজ ইলেকশন পাবলে সক্ষম হব লগতে আবেদন করবর কারণে মাস্ট বি আপনাদের ইন্ডিয়ান সিটিজেন হবই লাগিব এডুকেশন কোয়ালিফিকেশন সম্পর্কে যদি কব যায় আপনাদের কি করব লাগবে ডিগ্রি থাকব লাগবে অথবা আপনাদের ইকুইভ্যালেন্ট হলেও এপ্লাই করব পারিব আর লগতে ইয়াতে বন্ধুকল আপনাদের টাইপিং স্কিলও থাকব লাগিব বলে উল্লেখ আছে দ্বিতীয়তে আপনাদের যদি কব যা আবেদন মাচুল সম্পর্কে তো জেনেরেল আর সকলে বন্ধুকল 297 রুপিজর আবেদন মাচুল দিব লাগিব লগতে এস সি এস টি ও বি সি এম ও বি সি সকলে 197 রুপিজর আবেদন মাচুল দিব লাগিব আর লগতে যিসকল বি পি এল আর পি ডাব্লিউ বি ডি ক্যান্ডিডেট তেখেতলোকে 47 রুপিজর আপনাদের আবেদন মাচুল দিব লাগিব তো ইয়াতে বন্ধুকল কেনে ধরনের আবেদন করব সেয়া বিষয়ে জানাই থাকছো ইয়াতে অনলাইনতে এপ্লাই করব পাৰিব আপোনালোকে আপোনালোকে এইটো পেজলে আহি যাব পাৰিব ডেসক্রিপশন বক্সত মই আসাম সেক্রেটারিয়েট রিক্রুইটমেন্ট 2024 বুলি লিংক পাই যাব তাতে ক্লিক করলে আপোনালোকে এইটো পেজলে আহি মেলি ইয়াতে বন্ধুকল অনলাইনতে এপ্লাই করব পাৰিব ইয়াতে দেখিছেনে অনলাইন এপ্লিকেশন ফর্ম ক্লিক হিয়ার ইয়াতে ক্লিক করি মেলি আপোনালোকে এপ্লাই করব পাৰিব লগতে এডভার্টাইজমেন্ট ডিটেইলসৰ এগেইনষ্ট ক্লিক করলে ইয়াৰ যিখন অফিসিয়াল এডভার্টাইজমেন্ট মুকলি হৈছে সেইখন নিজে পঢ়ি যাব পাৰিব তো ইয়াতে বন্ধুকল এপ্লাই স্টার্ট হব 5 ডিসেম্বৰ পৰা ইতিমধ্যে স্টার্ট হৈছে আৰু ইয়াতে লাস্ট ডেট হৈছে 4 জানুৱাৰী 2024 চন তো সময় আছে আপোনালোকৰ হাতত ভালদৰে চাই লওক আর মই প্রথমতে জানাইছো যে কম পোস্ট বলে আবেদন নকরাকে না থাকবে অবহেলা কেউ নকরব নিশ্চয়ই এপ্লাই করব যদি এলিজিবল হয় তো বন্ধুকল ডেসক্রিপশন বক্সত লিঙ্ক আছে এইটো পেজলে আহি মেলি আপনাদের ইচ্ছা করলে এপ্লাই করব পারে তো বন্ধুকল 3 নম্বৰ চাকরিটোলে আহিছো আজির দিনটোর তো এইটো অসমৰে চাকরি হয় অসমতে অকল এপ্লাই করব পাৰিব তো চাকরিটো ওলাইছে বন্ধুকল হেলথ এন্ড ফেমিলি ওয়েলফেয়ার রিক্রুইটমেন্টৰ ফালৰ পৰা স্বাস্থ্য আৰু পৰিয়াল কল্যাণ বিভাগৰ ফালৰ পৰা এই রিক্রুইটমেন্ট মুকলি কৰা হৈছে ইয়াতে বন্ধুকল 103টা মেডিকেল অফিসার কারণে ভেকেন্সিজ মুকলি করা হয়েছে 22/12/2023 আবেদন করা লাস্ট ডেট হয় তো ইয়ার বিষয়ে অলপমান থুলমূলকে জানাই থাকব বিচারছো এই পোস্টর বিষয়ে মেডিকেল অফিসারের কারণে 101টা পোস্ট ইতিমধ্যে জানাইছোই ক্যাটেগরি ওয়াইজ যদি কব যাও আনে যাবর কারণে 48টা ও বি সি এম ও বি সি সকলের কারণে 21টা এস সির কারণে 7টা এস টি পির কারণে 17টা এস টি হিলসর কারণে 8টা পোস্ট আছে 30,000 টাকার পর আপনাদের 1,10,000 টাকা পর্যন্ত স্যালারি পাব যথেষ্ট স্যালারি আছে ইয়াতে 2 নম্বৰতে পোস্ট ওলাইছে মেডিকেল অফিসার আয়ুর্বেদিক তো ইয়াতো বন্ধুকল 30,000ৰ পৰা 1,10,000 লৈকে স্যালারি পোস্ট কিন্তু এটাহে আছে 3 নম্বৰ পোস্টো অফিসার ৰেংকৰে পোস্ট হয় ইয়াতো এটা পোস্ট আছে তো স্যালারি ইয়াতো একেই হয় তো ইয়াতে বন্ধুকল এলিজিবিলিটি সম্পর্কে আপোনালোকে চাই লওক এবাৰ তো ইয়াতে 21ৰ পৰা 38ৰ ভিতৰত হ'ব লাগিব বুলি উল্লেখ আছে আৰু ইয়াতে আপোনালোকে এজ ইলেকশ্যনো পাই যাব গভর্নমেন্ট রুল অনুসৰি আৰু ইয়াতে বয়স ক্ষমা কৰিব ইয়াতে এডুকেশ্যন কোৱালিফিকেশ্যন সম্পৰ্কে এইখিনি জনাই থ'ব বিচাৰিছোঁ তো ইয়াতে আপোনালোকে বেচলাৰ্ছ ডিগ্ৰী থাকিবই লাগিব ইয়াতে আবেদন কৰিবৰ কাৰণে আয়ুৰ্বেদাৰ পৰা আপোনালোকে যদি বেচলাৰ্ছ ডিগ্ৰী কমপ্লিট কৰা হয় তেনেহ'লে এপ্লাই কৰিব পাৰিব লগতে অন্যান্য কিছুমান কোৱালিফিকেশ্যনো উল্লেখ আছে ইয়াতে আপোনালোকে চাই ল'ব পাৰে মই যিটো মূল কথা সেইটো আপোনালোকক জনাই দিবৰ কাৰণে চেষ্টা কৰিছোঁ লগতে আবেদন মাচুল 250 টকা দিব লাগিব 150 টকা দিব লাগিব ও বি চি এম অ' বি চি এছ চি আৰু এছ টি সকলে বাকীসকলে দিব নালাগে অনলাইনতে দিব পাৰিব আগৰকেইটা পোষ্টত ইতিমধ্যে জনাইছোঁ কেনেধৰণে আহিব আপোনালোকে ক'ত এপ্লাই কৰিবহি তো ডেছক্ৰিপশ্যন বক্সত হেল্থ এণ্ড ফেমিলি ওয়েলফেয়ার আসাম রিক্রুইটমেন্ট বলে লিঙ্ক পাব ক্লিক করলে আপনাদের এটা আহি মেলে এপ্লাই করব পাৰিব বন্ধুকল নেক্সট আমার চাকরিলে আগবাড়ি আমি সেইটো আহিছে বন্ধুকল ইন্টেলিজেন্স ব্যুরো রিক্রুইটমেন্ট 2023 হিসাবে 995টা বন্ধুকল পোস্ট আছে ইয়াতে 15 তারিখ ডিসেম্বর আবেদন করা লাস্ট ডেট হয় তো বেশি কেইদিন নাই কিন্তু আপনাদের যদিহে ভিডিওটা শুন এটা চাইছে ডেটর ডেট থাকার আগতে চাইছে তেনেহলে আপনাদের সোনকালে এপ্লাই করে দিব যদিহে এলিজিবল হয় ঠিক আছে 995টা পোস্ট ওলাইছে ইতিমধ্যে উল্লেখ কৰিছোঁ ইয়াতে পোষ্টৰ নাম হৈছে এছিষ্টেণ্ট চেণ্ট্ৰেল ইণ্টেলিজেঞ্চ অফিচাৰ গ্ৰেড টুৰ পোষ্ট হয় এইবিলাক তো ইয়াতে 995টা পোষ্ট ওলাইছে আনি যাবৰ কাৰণে আছে 377 EWSৰ কাৰণে 129টা পোষ্ট অ' বি চিৰ কাৰণে 222টা পোষ্ট লগতে
এছচিৰ কাৰণে 134টা, এছটিৰ কাৰণে 133টা পোষ্ট ইণ্টেলিজেন্স ব্যুৰৰ হয় অৰ্গেনাইজেশ্যনৰ নাম ইতিমধ্যে উল্লেখ কৰিছোঁৱেই। লগতে চেলাৰী সম্পৰ্কে যদি ক'ব যাওঁ, যথেষ্ট চেলাৰী পাব আপোনালোকে, 44,000ৰ পৰা আপোনালোকৰ মিনিমাম চেলাৰী ষ্টাৰ্ট হ'ব। লগতে আপোনালোকে ইণ্ডিয়ান চিটিজেন হ'ব লাগিব এপ্লাই কৰিবৰ কাৰণে, লগতে এডুকেশ্যন কোৱালিফিকেশ্যন গ্ৰেজুৱেশ্যন কমপ্লিট কৰা হ'ব লাগিব আপোনালোকে, অথবা ইকুইভেলেণ্ট হ'লে কোনো কথা নাই, কিন্তু মিনিমাম গ্ৰেজুৱেশ্যন লাগিবই। লগতে ইয়াতে কোনো বন্ধুসকল ডিজাইৰেবল কোৱালিফিকেশ্যনৰ উল্লেখ আছে যে আপোনালোকৰ কম্পিউটাৰ নলেজো থাকিব লাগিব বুলি। 18-27 বছৰৰ ভিতৰত হ'ব লাগিব আবেদন কৰিবৰ কাৰণে। এজ ৰিলেক্সেশ্যন আপোনালোকে পাই যাব, এছ চি এছ টিসকলে 5 বছৰ পাব, অ' বি চি এম অ' বি চিসকলে 3 বছৰ, এনেধৰণে আপোনালোকে এজ ৰিলেকশ্যন পাবলৈ সক্ষম হ'ব। লগতে আবেদন মাচুল সম্পৰ্কে যদি ক'ব যাওঁ, এক্সামিনেশ্যন ফিজ হিচাপে ইয়াতে যিটো লৈছে সেইটো ই আৰ নিজাব অ' বি চি আৰু ই ডাব্লিউ এছ সকলে বন্ধুসকল 550 ৰুপিজ, লগতে আৰু যিসকল অন্যান্য তেখেতলোকে 450 ৰুপিজৰ আবেদন মাচুল দিব লাগিব, অনলাইনতে আপোনালোকে পে' কৰিব পাৰিব। তো আগৰ কিটা চাকৰিৰ দৰে এইটোতো যদি এপ্লাই কৰিব বিচাৰিছে, ডেছক্ৰিপশ্যন বক্সত আপোনালোকে এ চি আই অ' বুলি আপোনালোকে এনেধৰণে লিংক পাই যাব, ইণ্টেলিজেন্স ব্যুৰ ৰিক্ৰুইটমেণ্ট বুলি লিংক পাই যাব। আপোনালোকে তাতে ক্লিক কৰি মেলি আহি পিনি এইটো পষ্টত দেখিছেনে আপোনালোকে অনলাইন এপ্লিকেশ্যন ফৰ্ম, ইয়াতে ক্লিক কৰি মেলি অনলাইনতে আপোনালোকে ফৰ্মখন ফিল আপ কৰি এপ্লাই কৰি দিব পাৰে, অফিচিয়েল এডভাৰ্টাইজমেণ্টখনো চাব পাৰে ইয়াতে আপোনালোকে। লগতে আবেদন কৰাৰ লাষ্ট ডেটটো কৈ থ'ব বিচাৰিছোঁ, আবেদন আৰম্ভ হৈছিল 25 নৱেম্বৰ 2023ৰ পৰা ইতিমধ্যে জনাইছোঁৱেই, আৰু লাষ্ট ডেট হৈছে 15 ডিচেম্বৰ। বেছি সময় নাই, আকৌ এবাৰ কৈছোঁ, যদিহে এপ্লাই কৰিবৰ কাৰণে এলিজিবল হয় সোনকালে আহি মেলি ইয়াতে এপ্লাই কৰি দিব, ডেছক্ৰিপশ্যন বক্সত লিংক আপোনালোকে পাই যাব। তো বন্ধুসকল, ভিডিঅ'টোৰ এইখিনিতে আপোনালোকক আৰু এটা চাকৰিৰ বিষয়ে সোনকালে জনাই থ'ব বিচাৰিছোঁ থাউকতে। তো এইটো দৰঙৰ ফালৰ পৰা আহিছে আচলতে ৰিক্ৰুইটমেণ্টটো, 2টা গ্ৰেড 3 আৰু ইয়াতে গ্ৰেড 4ৰ কাৰণে পোষ্ট মুকলি হৈছে। তো আপোনালোকে এইটো চাই লওক সোনকালে, যদিহে এলিজিবল হয় এপ্লাই কৰি দিব, যথেষ্ট ভাল পোষ্ট হয় আচলতে এইবিলাক, বেছি কেণ্ডিডেটে ইয়াতে এপ্লাই নকৰে, সেয়েহে আপোনালোকক মই এইটো বিষয়েও জনাই থৈছোঁ। তো 13-12-2023ৰলৈকে আবেদন কৰিব পাৰিব আপোনালোকে। গ্ৰেড 3 আৰু গ্ৰেড 4 পোষ্ট আছে ইয়াতে, গ্ৰেড 3ৰ যিটো LDAৰ কাৰণে পোষ্ট আছে তাতে বন্ধুসকল 14,000 টকাৰ পৰা 60,000 টকালৈকে চেলাৰী পাব, 5,600 টকাৰ প্ৰতিমাহিলি গ্ৰেড পে পাব, আৰু গ্ৰেড 4ৰ যিটো পোষ্ট আছে তাতে 12,000 টকাৰ পৰা 52,000 টকালৈকে চেলাৰী পাব, 3,900 টকাৰ গ্ৰেড পে পাব আপোনালোকে। তো এজ লিমিট সম্পৰ্কে যদি উল্লেখ কৰি দিব বিচাৰিছোঁ, তেনেহ'লে ইয়াতে 18-40লৈকে পাব আপোনালোকে, এজ ৰিলেক্সেশ্যনো পাই যাব। আৰু ইয়াতে এডুকেশ্যন কোৱালিফিকেশ্যন সম্পৰ্কে যদি ক'ব যাওঁ, যিটো গ্ৰেড 3ৰ পোষ্ট আছে তাতে আবেদন কৰিবৰ কাৰণে আপোনালোকে, যিটো গ্ৰেড 3 আছে পোষ্ট আছে তাতে এডুকেশ্যন কোৱালিফিকেশ্যন আপোনালোকৰ গ্ৰেজুৱেশ্যন লাগিব, যিকোনো ডিচিপ্লিনৰ পৰা হ'লে কোনো কথা নাই আবেদন কৰিবৰ কাৰণে। লগতে কম্পিউটাৰ নলেজ লাগিব বুলি ইয়াতে উল্লেখ আছে। আৰু গ্ৰেড 4ৰ যিটো পোষ্ট তাতে আবেদন কৰিবৰ কাৰণে আপোনালোকে বন্ধুসকল 8 পাছ কৰা হ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব মিনিমাম, যিহেতু গ্ৰেড 4 পোষ্ট হয়। লগতে এমপ্লয়মেণ্ট এক্সেঞ্জ চাৰ্টিফিকেটখন আপোনালোকৰ থাকিবই লাগিব, তো সকলোৰে সম্ভৱ আশা কৰিছোঁ আছে, যদিহে নাই আপোনালোকে সোনকালে হেৰি কৰি ল'ব। তো কেনেধৰণে এপ্লাই কৰিব ইয়াতে উল্লেখ কৰা আছে যে আপোনালোকে এপ্লিকেণ্টছ মাষ্ট আপলোড দেয়াৰ এপ্লিকেশ্যন অন অনলাইন মোড থ্ৰু ইমেইল এড্ৰেছ। তো এইটো ইমেইল এড্ৰেছৰ জৰিয়তে আপোনালোকে আপোনালোকৰ যিখন অনলাইন এপ্লিকেশ্যন আছে সেইখন আপোনালোকে গণ্ডগোল ফিল কৰি দিব পাৰিব। তো আপোনালোকে ইমেইল এড্ৰেছটো নিশ্চয় দেখিছে, ইয়াতে গৈ মেলি আপোনালোকে এপ্লাই কৰি দিব পাৰিব। লগতে লাষ্ট ডেট সম্পৰ্কে যদি মই ইতিমধ্যে কৈছোঁৱেই আপোনালোকক যে 13 ডিচেম্বৰ লাষ্ট ডেট হয়, বেছি সময় কিন্তু নাই, এপ্লিকেশ্যন ফৰ্মখন আপোনালোকে নিশ্চয় দেখিছে, ইয়াতে ক্লিক হেয়াৰ এগেইনষ্টত ক্লিক কৰি মেলি ডাউনলোড কৰি ল'ব পাৰিব। লগতে আপোনালোকে ইয়াৰ যিখন অফিচিয়েল এডভাৰ্টাইজমেণ্ট মুকলি হৈছে সেইখনো চাই ল'ব পাৰিব। তো ডেছক্ৰিপশ্যন বক্সত দৰং ৰিক্ৰুইটমেণ্ট বুলি লিংক পাই যাব, ইয়াতে আহি মেলি আপোনালোকে সকলোবিলাক নিজে চাই ল'ব পাৰিব। তো বন্ধুসকল, বছ আজিৰ ভিডিঅ'টো ইমানেই আছিল, আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো ভাল পালে। আৰু এইখিনি জনাই থ'ব বিচাৰিছোঁ আপোনালোকে, মই ভিডিঅ'টো প্ৰথমতে কৈছিলোঁ যে আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ যি এডমিট কাৰ্ড সেয়া কেতিয়া আহিব। তো তাৰ কাৰণে বন্ধুসকল আমি আশা কৰিছোঁ যে মাৰ্চৰ পৰা এপ্ৰিল মাহৰ ভিতৰত বন্ধুসকল এডমিট কাৰ্ড আহি যাব পাৰে, কাৰণ বন্ধুসকল ইতিমধ্যে এপ্লাই ডিচেম্বৰ মাহতো চলিবই। তাৰপিছত আৰু আপোনালোকে হয়তো এটা ক্লিপ নিশ্চয় দেখিবলৈ পাইছে যে আমাৰ মুখ্যমন্ত্ৰী মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়ে কৈছে যে এইবাৰ এডমিট কাৰ্ড অলপমান পিছুৱাই দিব, যি আসাম পুলিচৰ ৰিক্ৰুইটমেণ্টৰ এপ্লাই চলিছিল তাৰ এডমিট কাৰ্ড। তো খুব সম্ভৱ এডিআরির রিক্রুটমেন্টের যে এডমিট কার্ড আছে সেও অকমান পিছপুরাই দিব পারে। তো মার্চের পর এপ্রিল মাহর ভিতর আমি আশা করছো, কিন্তু তার অর্থ এই নয় যে আপনাদের প্রিপারেশনত অলপমান অবহেলা করব, তেন ধরনের কোনো কথা নাই, আপনাদের ফুল প্রিপারেশন করে যাও, কারণ কব নয় কি ঠিক কেতিয়া আহি যায়। তো বেছি পলম নকৰো বন্ধুসকল, এইখিনিয়ে কথা আছিলে, আশা কৰিছোঁ ভিডিঅ'টো ভাল পালে, আকৌ এবাৰ উল্লেখ কৰিছোঁ, যদিহে ভাল পালে এটা লাইক কৰি আমাক উৎসাহ দিবলৈ নাপাহৰিব। আৰু লগ পাম এনেধৰণৰ কথা নতুন ভিডিঅ'ৰ সৈতে, বাই বাই, টেক কেয়াৰ।